তাৰ আগতে আমাৰ মানুহবিলাকৰ নাম একেবাৰে অসমীয়া আছে আৰ্হিত বনোৱা হৈছে পিঠা বনায় পিঠাবিলাক আমাৰ কাৰণে মানে হিন্দু মুছলমান আমি কেতিয়াও নাভাবো পলিটিকেল চিটুৱেচনটো এনেকুৱা হৈ গৈছে আমি এই পডকাষ্ট বনাবলৈ বাধ্যত হেল্ল' এণ্ড ৱেলকাম টু ইম্পেক্ট কেৰিয়ে টুটৰিয়েলছ আজি আমি অসম ধনী আমাৰ পডকাষ্টৰ আৰু এটা এপিচড লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ আজিৰ পডকাষ্টৰ ডিচকাশ্বনটো অকণমান বেলেগ হয় ছ' টু থাউজেণ্ড টুৱেণ্টি ওৱানত এটা ছাব কমিটি গঠন কৰিছিলে গভমেণ্ট অফ আছামে য'ত কালচাৰেল আইডেণ্টিটি অফ ইণ্ডিজিনিয়াছ এছামিছ মুছলিমছ তাৰ ওপৰত ৰিপৰ্ট এখন দিবৰ কাৰণে এটা ছাব কমিটি গঠন কৰিছিলে এণ্ড একৰ্ডিং টু দেট ৰিপৰ্ট তাত কোৱা হৈছিল যে অসমৰ পাঁচটা কমিউনিটি আছে যিসকলক আমি খিলঞ্জীয়া অসমীয়া মুছলিম বুলি গণ্য কৰিব পাৰোঁ সেইকেইটা হ'ল গৰীয়া মৰিয়া দেশী জোলহা আৰু ছয়দ ছ' আজি আমি আমাৰ পডকাষ্টটো সেই ৰিপৰ্টখনৰ ওপৰত আধাৰিত হয় আৰু সেই ৰিপৰ্টখনক তাত যি যি কথা উল্লেখ কৰা আছে তাৰ ওপৰতে আমি এই পডকাষ্টটো বেছ কৰিছোঁ হেল্ল' ৱেলকাম ইজাজ নমস্কাৰ চ' ইজাজলি মই এতিয়া খিলঞ্জীয়া হয় বা কাক আমি অসমীয়া মুছলিম বুলি কওঁ হয় মই তোমাৰ প্ৰশ্নটোৰ উত্তৰ দিয়াৰ আগতে মই এটা বস্তু আৰু এটা ক্লিয়াৰ কৰি দিব খুজিছো যে এই পডকাষ্টটোত আমি মেইনলি ফ'কাচ কৰিম অসমীয়া মুছলমানৰ ওপৰত আমি কথা পাতিম অসমীয়া মুছলমান তাৰ পাছত যদি আমি সময় পাওঁ তেন্তে আৰু অভিয়াছলি এই অসমীয়া মুছলমানখিনি খিলঞ্জীয়া মুছলমানো হয় কিন্তু তাৰ ওপৰতঞ্চি আমি চাম যে অসমত আৰু তেনেকুৱা কিবা গ্ৰুপ আছে নেকি যোনবিলাক গ্ৰুপকো আমি খিলঞ্জীয়া মুছলমান বুলি ক'ব পাৰোঁ কিন্তু সেইটো আমাৰ মূল বিষয় নহয় আমাৰ মূল বিষয়টো হৈছে অসমীয়া মুছলমান এতিয়া আহোঁ অসমীয়া মুছলমান মানে যিসকলৰ মাতৃভাষা অসমীয়া এণ্ড যিসকলৰ অসমীয়া কালচাৰৰজেক্টলি অসমীয়া মুছলমান মানে একেবাৰে যিসকল হাৰে সিমজৱৈ অসমীয়া ধৰ্মটো বাদ দি তেওঁলোকৰ চব বস্তু অসমীয়া সাংস্কৃতিক জীৱনতো তেওঁলোকৰ চব বস্তু অসমীয়া সামাজিক যোনবিলাক ৰীতি নীতি চব বস্তু অসমীয়া একমাত্ৰ ধাৰ্মিক নিয়ম নীতিবিলাক বেলেগ একমাত্ৰ ধাৰ্মিক নিয়ম নীতি বাকী চব আমি একেবাৰে বা তেওঁলোক হাৰে সিমজুৱে অসমীয়া এতিয়া অসমীয়া মুছলমান বুলি ক'লে অসমীয়া মুছলমান বুলি ক'লে আৰু এতিয়া বহুতে নাজানে যে অসমীয়া মুছলমানে ঘৰত তেওঁলোকৰ এটাই ভাষা তেওঁলোকৰ দুটা ভাষা নাই তেওঁলোকৰ মাতৃভাষা অসমীয়া আৰু তেওঁলোকে একমাত্ৰ অসমীয়াতে এতিয়া কথাটো হ'ল যে অসমীয়া মুছলমান বুলি ক'লে আহে কোন কোন এইমাত্ৰ যে তুমি যোনখন ৰিপৰ্টৰ কথা কলা এই ৰিপৰ্টখনত গভৰ্ণমেণ্টে পাঁচটা ইণ্ডিজেনাছ মুছলিম বা খিলঞ্জীয়া মুছলিম গ্ৰুপক স্বীকৃতি দিছে এই পাঁচটা মুছলিম গ্ৰুপৰ নাম হ'ল গৰীয়া মৰিয়া চৈয়দ জোলহা আৰু তোমাৰ ডিচি এই পাঁচটা গ্ৰুপৰ বিষয়ে আমি আজি কথা পাতিম আৰু এই পাঁচটা গ্ৰুপৰ বাহিৰেও যদি কোনোবা আছে যদি কোনোবা এনেকুৱাও গ্ৰুপ আছে যোনবিলাক মানুহে হয়তো অসমীয়াত কথা বতৰা নাপাতে কিন্তু তাহাঁতিও নিজকে খিলঞ্জীয়া বুলি কয় চ' এনেকুৱা যদি কোনোবা গ্ৰুপ আছে আমি তাহাঁতৰো কথা পাতিম কিন্তু আমাৰ মূল বিষয় হ'ব এই পাঁচটা গ্ৰুপৰ বিষয়ে কথা পাতো চ' এতিয়া কামিং বেক টু কুৱেশ্যন যেন কেনেকে হ'ল অসমত ফাৰ্ষ্ট মুছলিম কুৱেশ্যন কাৰণ মুছলিমবিলাক বুলি ক'লে কাৰণ ইয়াত থকা বহুত মানুহ তোমাৰ মুছলিম হৈ গৈছিল সেইখিনি মানুহ কেতিয়াও বাহিৰৰ পৰা অহাই নাই ধৰ্মান্তৰিত হৈছিল এতিয়া যদি আমি ইছলামৰ হিষ্ট্ৰি চাওঁ যে ইছলাম অসমলৈ কেতিয়া সোমাইছিল আমি যাব লাগিব বাৰশ ছয় খ্ৰীষ্টাব্দলৈ বাৰশ ছয়ত এটা আক্ৰমণকাৰীৰ দলে আমি জানিব পাৰোঁ যে তেওঁলোকে চাইনালৈ যাব খুজিছিল আৰু চাইনালৈ যাবলৈ যেতিয়া খুজিছিল অসম হয় চাইনা যাব লাগিব চ' অসম হয় আৰু তেতিয়া অসম বুলি আমি কোৱা নাছিলো তেতিয়া কামৰূপ চ' তেতিয়া কামৰূপ কমতা বা কামৰূপ চ' তেতিয়া কামৰূপ হৈ যেতিয়া গৈছিল আৰু সেই আক্ৰমণকাৰীৰ দলটোৰ লিডাৰ আছিল বখ্তীয়াৰ খিলজী চ' বখ্তীয়াৰ খিলজীয়ে যেতিয়া কামৰূপ হয় চাইনালৈ যাম বুলি কৈছিল ইনফেক্ট কামৰূপৰ যোনজন ৰজা আছিল ৰজা পৃথুও তেখেতক সহায় কৰিম বুলি কৈছিল কিন্তু তেতিয়া ৰজা পৃথুৱে কৈছিল যে আপুনি এইবাৰ নাহি আপুনি অহা বছৰ আহক তেতিয়া আপোনাক মই ৰাস্তা দেখুৱাই দিম বাক্তীয়াৰ খিলজীয়ে ৰজা পৃথুৰ কথা নুশুনি কামৰূপত আন ইনভাইটেড বা ইনভাইট নকৰাৰ স্বত্বেও যে সোমাই গ'ল এইটো কথাত ৰজা পৃথু আৰু তেওঁৰ লগত থকা মানুহখিনিয়ে বৰ এটা ভাল নাপালে আৰু বক্তিয়াৰ খিলজিৰ আৰ্মীক বা বক্তিয়াৰ খিলজিৰ সেনা বাহিনীক তেওঁলোকে এটেক কৰিলে আৰু এই ৰণখনত পৰাস্ত হ'ল আচ্ছা এতিয়া এইটোকে কওঁ আমি ইছলামৰ প্ৰথম এণ্ট্ৰি মানে অসমত এনেকৈ ইছলাম সোমালে এতিয়া ইয়াতে এটা বহুত ইণ্টাৰেষ্টিং বস্তু সোমাই আছে এই অসমলৈ অহাৰ অৱস্থাত বা তেতিয়াৰ কামৰূপলৈ অহাৰ অৱস্থাত বাকটিয়াৰ খিলজী আমি বুৰঞ্জীৰ পৃষ্ঠাত যদি আমি চাওঁ আমি এটা নাম পাওঁ আলি মেচ এতিয়া আলি মেচ এই মানুহজন কোন চ' বুৰঞ্জীয়ে আমাক কয় বাকটিয়াৰ খিলজীয়ে যেতিয়া কামৰূপৰ মানে কামৰূপৰ যেতিয়া পশ্চিম অঞ্চলত দেই এতিয়া মই পূবৰ অঞ্চলটোৰ কথা কোৱা নাই মই ৱেষ্টাৰ্ণ আছামৰ কথা কৈ আছো চ' পশ্চিম অঞ্চলত বহুত মানুহৰ লগত বক্তিয়াৰ শিলে মিত্ৰতা স্থাপন কৰিছিল তাৰে এটা গ্ৰুপৰ মেচ মেচ এটা জনগোষ্ঠীৰ নাম আমি সেই সেইখিনি অঞ্চলত থকা মেচসকলৰ এজন লিডাৰক হয়তো তেখেতে ইছলামলৈ ধৰ্মান্তৰিত কৰিছিল সেই তেখেতৰ নামেই হ'ল আলি মেচ আচ্ছা সেইটোৱেই আছিল বা এই ইনচিডেণ্টটোৰ পৰাই ইছলাম ধৰ্ম লাহে লাহে অসমত বিয়পিব ধৰিলে আৰু আৰু সেইবিলাক আমি পডকাষ্টৰ মানে আগন্তুক সময়ত আমি সেই কেনেকৈ বিয়পিলে সেইবিলাকৰ ওপৰত আমি বিস্তাৰভাৱে যি গ্ৰুপছক ইণ্ডিজিনিয়াছ মুছলিম বুলি গণিত কৰা হৈছে তাৰ ভিতৰত ফাৰ্ষ্ট গ্ৰুপটো মই কথা সুধিব বিচাৰিম গৰিয়া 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 শব্দটো ক'ৰ পৰা আহিল আৰু গৰিয়াজবিলাক ক'ৰ পৰা আহিল হাউ আৰ আদাৰ্ছ অৰিয়া সেইটো এটা বহুত ইণ্টাৰেষ্টিং বস্তু একচুৱেলি দুটা থিয়ৰী আছে এটা থিয়ৰীৰ মতে গৰীয়া সম্প্ৰদায়ক মই নিজেই এজন গৰীয়া বাইদেৱে চ' এটা থিয়ৰীৰ মতে গৰিয়া সম্প্ৰদায়ৰ নামটো গৰীয়া আহিল কাৰণ এটা থিয়ৰীয়ে কয় কাৰণ তেওঁলোক অৰিজিনেলী গৌৰ আছিল গৌৰ মানে মানে গৌৰৰ আছিল গৌৰ মানে হ'ল বেংগলত অঁ বেংগলত এটা অঞ্চল আছিল যাৰ নাম আগতে গৌৰ বুলি আছিল চ' গৌৰ বুলি কোৱা হৈছিল চ' তাৰ পৰা অহা বুলি কয় এটা থিয়ৰী কিন্তু আমি সেইটো থিয়ৰী সম্পূৰ্ণৰূপে মানি ল'ব নোৱাৰোঁ কাৰণ যদি আমি সেইটো থিয়ৰীৰ মতে যাওঁ তেনেহ'লে একমাত্ৰ গৌৰৰ পৰা অহা মানুহখিনিয়ে গৰিয়া নেকি একচুৱেলি সেইটো নহয় আচ্ছা গৰীয়া শব্দটোৰ যদি তুমি অৰ্থ চোৱা গৰিয়া এইটো এটা অসমীয়া শব্দ হয় গৰীয়া কমপ্লিটলি অসমীয়া শব্দ আমি আমাৰ ডে টু ডে লাইফত বা দৈনন্দিন জীৱনত আমি কৈয়ে থাকো গৰিয়া পৰা গৰীয়া আলু আছে ইনফেক্ট এটা চ' গৰীয়া শব্দটোৰ অৰ্থ হ'ল এলাগি হোৱা বা যাক আমি একাষৰীয়া কৰিলো বা এঘৰীয়া যে সেই চিষ্টেমটো আছে চ' কি হৈছিল বুৰঞ্জীবিদসকলে কয় বা ছ'চিয়লজিষ্ট ছ'চিয়লজিষ্টসকলে কয় আগতে এটা নিয়ম আছিল এই যে এতিয়াও সেই নিয়মটো আছে আমাৰ অসমীয়া সমাজত আমি যে এঘৰীয়া কৰি দিওঁ চ' সেই কিছুমান নিয়ম নীতি পালন নকৰা মানুহবিলাকক অসমীয়া হিন্দু সমাজৰ পৰা এঘৰীয়া কৰি দিছিল চ' তাহাঁতি বেলেগকৈ থাকিব লৈছিল পাছলৈ সেইসকল মানুহে যেতিয়া ইছলাম ধৰ্মটো আহিলে তেওঁলোকে হয়তো ইছলাম ধৰ্মটোৰ প্ৰতি আকৰ্ষিত হয় ইছলাম ধৰ্মটো গ্ৰহণ কৰিলে আৰু তেওঁলোক এ মুছলমান হৈ গ'ল তেতিয়াৰ পৰা কিন্তু যদিও মুছলমান হৈ গ'ল কাৰণ তেওঁলোক হাড়িমজুৱে অসমীয়া চ' মুছলমান হোৱাৰ পাছতো তেওঁলোকে যোনবিলাক ৰীতি নীতি তেওঁলোকৰ সংস্কৃতি সেই অসমীয়া কালচাৰ বা অসমীয়া লাইফ ষ্টাইলটোৱে ফল' কৰি থাকিলে সেই সেই সেইসকল মানুহকো আমি গৰিয়া কওঁ চ' গৰীয়া শব্দটোৰ দুটা থিয়ৰী আছে ইনফেক্ট চাউলুং চুকাফা যেতিয়া অসমলৈ আহিছিল বাৰশ আঠাইশ খ্ৰীষ্টাব্দত তেখেতেও এজন গৰিয়াক লগ পাইছিল কিন্তু তেতিয়া সেইজন গৰীয়া মুছলমান হোৱা নাছিল গম পাইছো নাম আছিল চেংচাই তেখেত তেতিয়া মুছলমান হোৱা নাছিলে কিন্তু ক্ৰমান্বয়ে তেওঁলোক মুছলমান সেইখিনি মানুহ হল গৰিয়া চৰিয়া সকলৰ চানে এতিয়া জাষ্ট মই অৰিজিনৰ কথা কৈছো এতিয়া তেওঁলোকৰ কালচাৰৰ বিষয়ে তেওঁলোকৰ নিয়ম নীতিৰ বিষয়ে আমি কি বুলি কয় এই পদকাছটোত আমি আৰু বিস্তাৰভাৱে কথা পাতিম চ' এইসকল মানুহ হ'ল গৰীয়া আৰু তাৰ উপৰঞ্চি বেলেগ বেলেগ সময়ত এই যে এতিয়া মই অলপ আগতে তোমাক কৈছিলো যেতিয়া বাক্তীয়াৰ খেলজি আহিল চ' একমাত্ৰ বক্তিয়াৰ খিলজি অসমলৈ অহা নাছিল এনেকুৱা আমি কেইবাটাও আক্ৰমণৰ কথা শুনিবলৈ পাওঁ চ এই আটাইবিলাক আক্ৰমণকাৰীয়ে অসমত বিভিন্ন সময়ত আহিছিল তেওঁলোক আৰু তেওঁলোকৰ যোনবিলাক আৰু যেতিয়া ধৰা ফৰ এক্সাম্পল আহোমৰ লগত যেতিয়া তেওঁলোকৰ ৰণ হৈছিল বা কমতাৰ ৰজাৰ লগত তেওঁলোকৰ ৰণ হৈছিল যেনেকে আমি জানো মালিক উজবেকো আহিছিল তাৰ আগতে ইৱাজ আহিছিল চ' ইৱাজ যেতিয়া আহিছিল তেতিয়াও কামৰূপৰ ৰজা সন্ধিয়া আছিল কি বুলি কয় পৃথু আছিল যেতিয়া তুগৰিল খান মালিক উজবেক আহিছিল তেতিয়া কামৰূপৰ ৰজা সন্ধিয়া আছিল আটাইকেইখন ৰণত কিন্তু তেওঁলোকক আমি পৰাস্ত কৰিছোঁ চ' বেলেগ বেলেগ সময়ত যে আহিছিল তেওঁলোক আকৌ পাছলৈ গৈ আকৌ পাছলৈ গৈ তোমাৰ পঢ়ো আলমগীৰ নামা ঔৰংগজেবৰ সময়ত লিখা এখন কিতাপ আলমগীৰ নামত লিখা আছে যে মহম্মদ বিন তুগলক মহম্মদ বিন তুগলকেও এটা ডাঙৰ সৈন্য মানে এটা ডাঙৰ আৰ্মি পঠিয়াইছিল অসমক এটেক কৰিবলৈ আৰু যেতিয়া আৰ্মিটো পঠিয়াইছিল ইয়াৰ লগতে আৰু এটা ইণ্টাৰেষ্টিং কাহিনী জড়িত হৈছে কোৱা হয় যে এক লাখ আৰ্মি মায়ং পোৱাৰ লগে লগে তাহাঁতি অদৃশ্য হৈ গ'ল মায়ঙক আমি মায়াবী নগৰী বুলি কওঁ সেইবিলাক মেজিকৰ কাৰণে ফেমাছ কিন্তু সেইটো কথা আমি হিষ্টৰিকেলি মানি ল'ব নোৱাৰো মই তোমাক বুজাইছো যে তেনেকে বিভিন্ন সময়ত বিভিন্ন মানুহ আহিছিল আকৌ পাছলৈ গৈ চ' এইসকল মানুহ যেতিয়া আহিছিল বা অসমক এটেক কৰিছিল আৰু যেতিয়া পৰাস্ত হৈ গৈছিল ৰজাজন ঘূৰি গুচি গ'ল ৰজাজন ঘূৰি গুচি গৈছিলে কিন্তু সৈনিকসকলক যেতিয়া বন্দী বনাই লৈছিল কামৰূপৰ বা পাছলৈ গৈ আহোম ৰজাসকলে তেওঁলোকক বন্দী বনাই সদায় থৈ দিয়া নাছিল তেওঁলোকক এৰি দিয়া হৈছিল সিমানখিনি উদাৰতা আছিল সেইসকল ৰজাৰ তেওঁলোকক এৰি দিয়া হৈছিল আৰু তেওঁলোকক বিভিন্ন কামত নিযুক্তি দিয়া হৈছিল চ' তেওঁলোকো গৰীয়া বুলি তেওঁলোকো মানে গৰীয়া হৈ পৰিল তেওঁলোকো গৰীয়া হৈ পৰিল তাৰপিছত তোমাৰ ফৰটিন নাইনটি এইটত এটা মেজৰ

তেওঁলোকেও মানে একেবাৰে তেওঁলোকৰ মাত্ৰ ধৰ্মটোহে মুছলমান তেওঁলোকে থাকি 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 একেবাৰে হাৰে সিমজেছো এই আলাউদ্দিন হুছেইন চাৰ লগত এজন মানুহ আহিছিল যাৰ নাম আছিল গিয়াচুদ্দিন অলিয়া অ গিয়াচুদ্দিন অলিয়া আৰু কোৱা হয় যে গিয়াচ্দিন অলিয়াই হাজোৰ আহ এখন পাহাৰৰ ওপৰত গাৰুদাচেল শিল বা গাৰুদাচেল পাহাৰৰ ওপৰত এটা মছজিদ বনাইছিল আৰু পাছত যেতিয়া তেখেত তাতে ঢুকাল চ' তেখেত ঢুকোৱাৰ পিছত তাত এটা মাজাৰ বনোৱা হ'ল সেইটোকে পুৱা মক্কা বুলি কয় বুলি কিয় পুৱা মক্কা সেইটো এটা ধাৰ্মিক বিশ্বাস চ' বহুত মানুহে কয় ইয়াৰো এটা যোনটো পপুলাৰ থিয়ৰী আগতে মানুহে ভাবিছিল বা এতিয়াও বহুত মানুহে ভাবে যে তালৈ গ'লে মক্কা আমি জানো ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ আটাইতকৈ পৱিত্ৰ স্থান হ'ল মক্কা চ' কোৱা হয় যে যদি কোনোবা মানুহ মক্কালৈ যাব নোৱাৰে যদি পুৱা মক্কালৈ যায় তাৰ পুৱা মানে এপোৱা মানে কি যেনেকে কলা যেন হৈছিলে বা বেলেগ বিলাকৰ পৰা তাৰ সেই ইনকাৰ পৰাও আৰু এটা কমিউনিটি ওলাইছিলে যিসকলক যেনেকে টুবাক খান যেতিয়া আহিছিল টুৰবাক খানৰ চিলা বুলি এটুকুৰা জাগাত কৰোৱাইছিল আৰু তাৰ পিছত এৰাউণ্ড থাউজেণ্ড চলজাৰ্ছ সেই জাগা টুকুৰাতে থাকি গ'ল আৰু সেইখিনি এতিয়া বৰ্তমান প্ৰেজেন্টলি নগাঁও কলিয়াবৰ নগাঁও ডিষ্ট্ৰিক্টত পৰে চ' সেই তেওঁলোককে মৰিয়া বুলি কোৱা হয় সৈনিকসকল হাৰে অসমীয়া যে হৈ গ'ল তাৰ এটা প্ৰধান কাৰণ আছিল তেওঁলোকে ইয়াৰ ছোৱালী বিয়াৰ ছোৱালী বিয়া পাতিছিল আৰু প্ৰথম প্ৰথম হয়তো সিহঁতক আহোম ৰজাই যোনবিলাক এলিফেণ্ট গ্ৰাছ বুলি কয় ডাঙৰ ডাঙৰ বন বিলাক সেইখিনি কাটিব লগাইছিল বাট হয়তো সিহঁতে সেইখিনি ইমান ভালকে কৰিব নোৱাৰিলে যিহেকে তাৰপিছত হয়তো সিহঁতক কাঁহৰ বৰ্তনবিলাক কাঁহৰ যোনবিলাক আমাৰ বাতি বা প্লেট সেইবিলাক বনাবৰ কাৰণে লগোৱা হৈছিল কাঁহৰ কাম কৰিব আৰু তাৰ পিছত তেওঁলোককে অসমীয়া কালচাৰটো বা অসমীয়া ছচাইটিত তেনেকে ইণ্টিগ্ৰেট হৈ গৈছিলে হয় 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 মৰিয়া নামটো তাৰ পৰাই আহিছিল মৰিয়া নামটো তাৰ পৰাই আহিছি বুলি কয় সেইটো বহুত থিয়ৰি আছে আৰু এটা থিয়ৰি আছে যে বহুতে কয় সিহঁতে মুৰাদাবাদৰ পৰা আহিছিল তাৰ পৰা মৰিয়া নামটো আহিছিলো আহিল আৰু আৰু এটা থিয়ৰি আছে যে তেওঁলোকে কৰিছিল তাৰ পৰা মৰিয়া কয় বুলি কয় কলিয়াবৰত হয় মই মৰিয়াসকলৰ বিষয়ে কেইটামান কথা মই এড কৰিব বিচাৰিছো আৰু এটা থিয়ৰি আছে যে তেওঁলোকৰ মৰিয়া নামটো কিলে আৰু তাৰ এইটো কথা কোৱাৰ আগতে মই জনাব বিচাৰিম আমাৰ দৰ্শকসকলক যে মৰিয়াসকলৰ বহুত ৰীতি নীতি আমাৰ বড়ো সম্প্ৰদায়ৰ লোকসকলৰ লগত বহুতখিনি মিলে আচ্ছা কাৰণ যোনখিনি সময়ত এইমাত্ৰ যে তুমি কলা যোনখিনি সময়ত সকলে প্ৰথম যোনটুকুৰা জেগাত তেওঁলোকক থাকিবলৈ দিয়া হৈছিল তেতিয়া স্বৰ্গদেউ চুহুমুং আছিল চ' স্বৰ্গদেউ চুহুমুঙে যেতিয়া তেওঁলোকক থাকিবলৈ দিছিল সেই কলিয়াবৰৰ ওচৰত বা কলিয়াবৰৰ এটা অঞ্চলত যোনটো অঞ্চলত আমি এতিয়া জয়ন্তীপুৰ বুলি কওঁ সেইখিনি অঞ্চলত যেতিয়া তেওঁলোকক থাকিব দিছিল চ' তেওঁলোক তাতে আছিল আৰু তাত কিন্তু অলৰেডি বড়ো মানুহ ধেৰ আছিল চ' তেওঁলোকৰ সেই বড়ো মানুহসকলৰ লগত এতিয়াও তুমি ইনফেক্ট তাত তুমি বড়ো মানুহ পাব পাৰা কিছুমান চ' বড়ো মানুহসকলৰ লগত তেওঁলোকৰ বিশেষ এটা সম্পৰ্ক গঢ় লৈ উঠিছিল বা আদান প্ৰদান হৈছিল যাৰ ফলত তেওঁলোকৰ বহুত ৰীতি নীতি বড়ো মানুহসকলৰ নিচিনা যেনেকে ফৰ একজাম্পল যে তুমি ক'লা মাৰৈ পূজা মাৰৈ পূজাৰ অৰিজিনটো বা মাৰৈ পূজা এটা মানে এবিধ এনেকুৱা পূজা যোনবিধ পূজা আগতে বড়ো মানুহসকলে কৰিছিল মাৰৈ পূজা ছেকেণ্ডলি মৰিয়াসকলৰ এটা বিশেষ ভাষা আছে জোৱান যেনেকে অসমৰ কেইবাটাও জনগোষ্ঠীৰ এটা নিজৰ ভাষা আছে যেনেকৈ ৰাভাসকলৰ ভাষা আছে মিচিংসকলৰ নিজৰ ভাষা আছে আগতে কোৱা হয় যে চুতীয়াসকলৰো এটা নিজৰ ভাষা আছিল তাই আহোমসকলৰ এতিয়াও আছে ভাষাটো তাই আহোম বুলি কওঁ ঠিক তেনেকৈ মৰিয়াসকলৰো এটা ভাষা আছিল নিজস্ব তাক যাক আমি দোৱান বুলি কওঁ সেই দোৱানটো তুমি যদি চোৱা ৰাহি ভালকৈ সেই দোৱানটোৰ যথেষ্টখিনি মিল আছে বড়ো ভাষাৰ লগত এতিয়া যদি আৰু কোৱা হয় যে মৰিয়াসকলৰ কথা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱেও কৈ গৈছে খালী এটা ইয়াত এটাই ডিফাৰেঞ্চ বা এটাই কথা মই ক'ম যে সেইখিনি সময়ত মৰিয়াসকলক মৰিয়া বুলি কোৱা নাছিল তেওঁলোকৰ আচল নামটো আছিল তুৰুক মানে অসমলৈ অ অসমলৈ অহাৰ পিছত তেওঁলোকৰ আচল নামটো বা সেইখিনি সময়ত মানুহবিলাকে তেওঁক তুৰ্ক বুলি কৈছিল বা তুৰুক বুলি কৈছিল সেইকাৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যোনবিলাক তেওঁৰ লেখনি তেওঁৰ লেখনিবিলাকতো তুৰুক লিখা আছে আচ্ছা তুৰুক লিখা আছে আৰু তেওঁলোকক যোনখিনি জেগাত মানে এতিয়া আমি যোনখিনি অঞ্চলক জয়ন্তীপুৰ বুলি কওঁ সেইখিনি অঞ্চলৰ নাম আছিল তুৰুক হাতী হাতী শব্দটোৰ অৰ্থ হৈছে সেইটো তোমাৰ এনিমেল হাতীটো নহয় এইটো হাতী মানে য'ত তুমি থাকা চ' তুৰুকসকলৰ থকা গাঁওখনৰ নাম তৰুক হাতী এই তুৰুক হাতী যেতিয়া ইংৰাজ আহিলে ইংৰাজে এই নামটো সলনি কৰি তুৰুক হাতীৰ পৰা তাহাতীৰ নাম থলে মৰিয়া গাঁও আৰু নাই ঊনৈছশ সত্তৰ মানত এই গাঁৱৰ পৰা নামটো আকৌ সলনি কৰি সেইটুকুৰা হ'ল জয়ন্তীপুৰ আচ্ছা জয়ন্তীপুৰ নামটো অহা হোৱা নাই একেবাৰে ৰিচেণ্ট নাম এই জয়ন্তীপুৰ জেগাখিনি বা এই সেই অঞ্চলটো বহুত ইণ্টাৰেষ্টিং জয়ন্তীপুৰ অঞ্চলটো তুমি দুটা মছজিদ পাবা এটাৰ নাম বৰ মছজিদ এটা সৰু মছজিদ বৰ মছজিদটো পোন্ধৰশ ফিফটিন

লাই খুটা কনচেপ্ত এক হৰণ নাম ধৰ্মৰ লগত কানেক্টেড থকা চ এই দুয়োটা মছজিদৰ লগত আমি লাই খুটাও দেখা পাওঁ আৰু বৰ মছজিদত এটা আমি বৰটোপ দেখা পাওঁ দাস মিন মৰিয়াসকলে তেওঁলোকে এইবিলাক যেতিয়া তেওঁলোকক চহুমুং ৰজাই থাকিব দিলে তেতিয়া তেওঁলোকক বিভিন্ন কামত তেওঁলোকক নিযুক্তি দিয়া হ'ল মৰিয়াসকলৰ মাজত ইনফেক্ট জয়ন্তীপুৰ অঞ্চলখিনিত যিসকল মৰিয়া মানুহ এতিয়া আছে তেওঁলোকৰ বেলেগ বেলেগ ফৈদ আছে তাৰে এটা ফৈদৰ নাম বাছু বৈ ফৈদ বাছু বৈ ফৈদৰ মৰিয়াসকলক আহোম ৰজাই নিযুক্তি আহ দিছিল নিজৰ আৰ্মিত সেই খেলটোৰ নাম আছিল শিলৈধাৰী শিলৈধাৰি মানে যোনে গুলি বনায় আৰু তেওঁলোকে বৰটোপ আৰু টোপৰ লগতো জড়িত হৈ আছিল সেইটো কথাও প্ৰমাণ কৰে এই কাহিনীটোৱে আৰু সেই খেলটোৰ নাম আছিল সেই খেলটোৰ নাম আমি কৈছিলোঁ খাৰঘৰীয়া চ' খাৰঘৰীয়া আৰু শিলৈধাৰি এই দুটা খেলৰ লগত ম মৰিয়াসকল খুব খুব গভীৰভাৱে তেওঁলোক জড়িত হৈ আছিল ইয়াৰ উপৰঞ্চিও তেওঁলোক বেলেগ বেলেগ খেলত তেওঁলোকক নিযুক্তি দিয়া হৈছিল কিন্তু এই দুটা প্ৰধান খেল বুলি আমি মানে গম পাওঁ তুমি যে কৈ আছা কনভাৰ্ট হ'ল কনভাৰ্ট হ'ল এই তাৰ কিবা প্ৰমাণ আছে নেকি যে দেৱেৰ কনভাৰ্টেড বা সিহঁতে বেলেগ মানুহক কনভাৰ্ট কৰাইছিলে বা মানে মই যে গৰীয়াসকলৰ কথা কওঁতে যে কৈছিলো যে আমি সেইসকল মানুহককো আমি গৰীয়া বুলি কওঁ যিসকল কনভাৰ্ট হৈছে ইয়াৰ প্ৰমাণ আছে ইয়াৰ প্ৰমাণ নথকা নহয় ইয়াৰ ইয়াৰ প্ৰমাণ আমাক ডক্টৰ নগেন শইকীয়া ছাৰে তেখেতৰ ইতিহাস এই কিতাপখনত তেখেতে এটা খুব ধুনীয়া উদাহৰণ দিছে তুমি যদি কেতিয়াবা হাজুৰ ফালে যোৱা হাজু পাৰ হৈ তুমি এটা অঞ্চল পাবা সেই অঞ্চলটোৰ নাম হল কলিতা কুচি অঞ্চলটোৰ নাম কলিতা কুচি কিন্তু তাত থকা মানুহখিনি অসমীয়া মুছলমান গৰীয়া মানুহ এই স্থান এই ঠাইটুকুৰাক উদাহৰণস্বৰূপে লৈ ডক্তৰ নগেন শইকীয়া ছাৰে কৈছে যে এই কলিতা কুছি সেইটুকুৰা ঠাইত থকা মানুহবিলাকে ইছলাম ধৰ্ম গ্ৰহণ কৰিছিল ইছলাম ধৰ্ম গ্ৰহণ কৰিছিল কাৰ প্ৰতি আকৰ্ষিত হয় বা কোনজন মানুহৰ প্ৰতি আকৰ্ষিত হয় তেওঁ হ'ল গিয়াজুদ্দিন অলিয়া আচ্ছা কাৰণ কলিতাকুছিৰ ওচৰতে আছে পুৱামক্কা চ' গিয়াজুদ্দিন অলিয়া যা মই যে অলপতে কৈছিলোঁ তেখেতে সেই টুকুৰা ঠাইত যেতিয়া মছজিদটো বনাইছিল চ' তেখেতে অলপ ইছলাম ধৰ্ম প্ৰচাৰ কৰিছিল আৰু তেতিয়াই হয়তো ডৰ নগেন শইকীয়া ছাৰৰ মতে তেতিয়াই কলিতা কোচিত থকা মানুহবিলাক সেই ধৰ্মটোৰ প্ৰতি আকৰ্ষিত হৈছিল আৰু তেওঁলোক ধৰ্মান্তৰিত হৈছিল এনেকুৱা আমি ধেৰ এক্সাম্পল পাওঁ চাবাচোন এনেকুৱা বহুত ঠাই আছে আপৰ অসমতো এনেকুৱা ঠাই আছে কিছুমান যোনবিলাক ঠাইৰ নাম হয়তো অসমীয়া হিন্দু কোনোবা এটা জনগোষ্ঠীৰ নামত আমি থৈছোঁ কিন্তু তাত এতিয়া বসবাস কৰি আছে মুছলমান মানুহ চ' এনেধৰণৰ উদাহৰণ আমি ধেৰ পাওঁ কিন্তু কলিতা কোচিৰ উদাহৰণটো যিহেতু ডক্টৰ নগেন শইকীয়া ছাৰে

আৰু মষ্টলী সিহঁত চেণ্ট্ৰেল ইণ্ডিয়াৰ আদিবাসী ট্ৰাইবছৰ ওড়িশাৰ বিহাৰী ঝাৰখণ্ড ছটানাগপুৰ ট্ৰাইবছ তাৰ পৰা আনিছিল তেওঁলোকো কনভাৰ্টেড হয় তেওঁলোক কনভাৰ্টেড মুছলিম হয় এন তেওঁলোকৰ নাম দিয়া হৈছিল জুলহাজুলহাজেৰি ইণ্টাৰেষ্টিং হয় সিহঁতৰ কমিউনিটিটো মষ্টলি দে আৰ কনচেনট্ৰেটেড ইন চাম পকেট অফ ডিব্ৰুগড় চৰাইদেউ নাজিৰা নাজিৰা মৰাণ গোলাঘাট য'ত স্পেচিয়েলি টি গাৰ্ডেন আছে টি গাৰ্ডেন টি গাৰ্ডেন ডিষ্ট্ৰিক্টবিলাকত আমি ইউজুৱেলি দেখা পাওঁ আৰু ভেৰি ইনটাৰেষ্টিং হয় যে সিহঁতৰ যোনবিলাক ৰিচুৱেলছ বা কাষ্টমছ বা কালচাৰটো ইটছ ভেৰী চিমিলাৰ টু দ্য টি গাৰ্ডেন টি গাৰ্ডেন কমিউনিটি অকে মানে সিহঁতে ফাৰ্ষ্টলি নিজৰ ভাষা এটা আছিলে ইট ইজ ভেৰি ইউনিক যে তুমি মানে ইভেন ধৰ্ম পৰিৱৰ্তন কৰাৰ পিছতো সেইখিনি ফল' কৰিছিল আৰু আৰু এটা সিহঁতৰ ভেৰি ইউনিক কাষ্টেম আছিল মায়া চাহাব বুলি বিশ্বাস কৰিছিল সিহঁতে এটা ইনভিজিবল ফ'ৰ্চ নেচাৰেল ইনভিজিবল ফ'ৰ্চ আৰু সিহঁতে মানে যেতিয়া কেলেমিটিছ হয় তেওঁক ভোক দিছিলে বা প্ৰসাদ দিছিলে চ' ডেট সেই প্ৰেক্টিচেছ বিলাক ইট ৱাজ প্ৰেভিলেণ্ট ইন দ্য জোলা কমিউনিটি আৰু বৰ্তমান যোনখিনি জোলহা কমিউনিটি আছে দে হেভ টাইটেলছ লাইক আনচাৰী আহমেদ আলী এনেকুৱা ধৰণৰ টি গাৰ্ডেন এৰিয়া থাকে আৰু ফল' কৰে আৰু সিহঁতে ৱেডিংছ বিলাকত নতুৱা ডান্স বুলি এটা সিহঁতৰ মেইল মেম্বাৰ নাচে হয় নতুৱা ডান্স হয় আৰু চাদি গীত বুলি যেনেকে আমাৰ বিয়া নাম থাকে চাদি গীত বুলি সিহঁতৰ

সমাজৰ লগত মানে সমাজ আদিবাসী জনগোষ্ঠীৰ সমাজৰ লগত তেওঁলোককো এই ইণ্ডিজিনিয়াছ মুছলিমছৰ আণ্ডাৰত কনচিডাৰ কৰা গৈছে একৰ্ডিং টু দ্য গভমেণ্ট অফ আছে যদিও তেওঁলোকৰ জনসংখ্যা খুব কম কম খুব কম আৰু মই শুনা মতে তেওঁলোক প্ৰথমে অসমলৈ আহিছিল আহোম ৰজাৰ সময়তে আচ্ছা আহোম ৰজাসকলে বা আহোম স্বৰ্গদেউসকলে তেওঁলোকক অসমলৈ আনিছিল এজ তাঁতী

ৱেষ্টৰ ফালে কোনটো জেগাত সিহঁতে মষ্টলি না পোৱা যায় বা দেখা যায় ফাৰ্ষ্ট মই ক'ব লাগিব যে নামটো কিয় তাহাঁতি নিজকে কোৱা হয় বা মই কিতাপে পত্ৰই পাইছো যে দেশী বিলাকে তেওঁলোকক চোৱা আমি এটা বস্তু আমি এটা কথা বুজিব লাগিব যিহেতু দেশী মানুহখিনিক আমি মেইনলি পাওঁ বা প্ৰধানভাৱে আমি তেওঁলোকক গোৱালপাৰা ডিষ্ট্ৰিক্টত পাওঁ বা তাৰ আশে পাশে পাওঁ চ' আৰু যিহেতু গোৱালপাৰা আৰু বেংগলৰ মাজত ৱেষ্ট বেংগলৰ মাজত বৰ এটা ডিফাৰেঞ্চ নাই মানে ইন টাৰ্মছ অফ ডিচটেঞ্চ তাৰ পৰা ওচৰ চ' সেইকাৰণে এটা বেংগল কালচাৰ বা বেংগলী কালচাৰৰ এটা প্ৰভাৱ আছে নথকা নহয় কিন্তু ইয়াৰ ইয়াৰে ইয়াৰে লগে লগে মই ক'ব লাগিব সেইকাৰণে দেশী মানুহবিলাকে নিজকে যিহেতু বেংগল অবিভাগ আমি যদি আনডিভাইডেড বেংগলৰ কথা পাতো তেন্তে গোৱালপাৰা বেংগলৰ পাৰ্ট আছিল গোৱালপাৰা তোমাৰ বহু সময়লৈকে গোৱালপাৰা মোগলৰ অণ্ডৰত আছিল আহোমৰ অণ্ডৰত নাছিল গোৱালপাৰা সেইকাৰণে দেশী মানুহবিলাকে নিজকে বেংগলৰ বা বংগ বংগমূলীয় বা বেলেগ বেংগলী মানুহবিলাকৰ পৰা নিজকে পৃথক কৰিবৰ কাৰণে তাহাঁতক তাহাঁতি ভাটিয়া বুলি কৈছিল ভাটীয়া মানে ব্ৰহ্মপুত্ৰ নৈৰখনৰ আহ তলত থকা মানুহ বিলাক ভাটিয়া বুলি কৈছিল আৰু তাহাঁতি তাহাঁতৰ পৰা পৃথক কৰাৰ কাৰণে বা তেওঁলোকৰ পৰা পৃথক কৰাৰ কাৰণে দেশীৰ নামটোৰ উৎপত্তি তেনেকে হৈছিল এতিয়া দেশীসকলনো কোন মই যে এই পটকাচুৰ আৰম্ভণিতে কৈছিলো এজন আলি মেচ চ দেশীসকলে নিজকে আলি মেচৰ সন্তান বুলি কয় বা আলি মেচৰ বংশধৰ বুলি কয় তেওঁলোকে নিজকে আৰু কথাটো আমি নুই কৰিব নোৱাৰোঁ বা কথাটো গ্ৰহণযোগ্য এইটো কাৰণে কাৰণ দেশীসকলৰ বহুত ৰীতি নীতি ইনফেক্ট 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 ধৰ্মীয়ও কিছুমান কাম কাজত তাহাঁতি যোনবিলাক মানে ৰীতি নীতি অৱলম্বন কৰে ভালে পৰিমাণ সাদৃশ্য আছে বা বহুতখিনি সাদৃশ্য আছে তোমাৰ কোচ ৰাজবংশী লোকসকলৰ লগত কোচবংশী কোচ ৰাজবংশী লোকসকলৰ যোনখিনি ৰীতি নীতি ৰীতি নীতি বা তেওঁলোকৰ যোনবিলাক নিয়ম সামাজিক নিয়মেই হওক সাংস্কৃতিক নিয়মেই হওক চ' তেওঁলোকৰ লগত খুব এটা চিমিলেৰিটি আছে ইনফেক্ট গোৱালপাৰালৈ যদি তুমি যোৱা চ' গোৱালপাৰাৰ মানুহখিনিয়ে তেওঁলোকৰ এটা নিজস্ব দিৱালীয়ে আছে নিজস্ব দিৱালী ঠিক তেনেকে গোৱালপাৰা পাবা দেশী মানুহসকলৰো নিজস্ব দিৱালী আছে যাক তেওঁলোকে ঠিক তেনেকে যেনেকে আমাৰ অসমত বাঁহ কৰা বেলেগ বেলেগ জনগোষ্ঠীসমূহৰ যেনেকে বড়ো জনগোষ্ঠীৰ নিজৰ বিহু আছে যাক তেওঁলোকে বৈশাগু বুলি কয় ঠিক তেনেকে দেশীসকলৰো নিজৰ বিহু আছে নিজৰ বিহু আছে চ' কথাটো এনেকুৱা যে দেশীসকল খোৱাত তেওঁলোক মুছলমান হৈ গ'ল ইনফেক্ট আমি জানিবলৈ পাওঁ যে এই সৌ সিদিনাৰলৈকে সৌ সিদিনাৰলৈকে দেশীসকলে বা দেশীসকলৰ বিবাহিতা মহিলাসকলে সেন্দুৰো লৈছিল সেন্দুৰ লৈছিল আৰু তেওঁলোকৰ বিভিন্ন কাম কাজত ধৰক ধৰা যদি তেওঁলোকৰ ভঁৰালত যদি খেতিৰ মানে উৎপাদন হ'ল আৰু ভঁৰালত আহি গ'ল বস্তুবিলাক তেতিয়া তেওঁলোকে ভঁৰালতো সেন্দুৰ দি কিবা এটা মাৰ্ক দিছিল এই অলপতে অলপ ধৰ্মীয় গোৰাহামীৰ কাৰণে এইবিলাক তেওঁলোকে কৰা বন্ধ কৰিছিল চ' তেওঁলোকৰ কাৰুকাৰ্যবিলাক বা তেওঁলোকৰ ৰীতি নীতিবিলাক সম্পূৰ্ণভাৱে কোঁচ ৰাজবংশীৰ লোকত কোচ ৰাজবংশী লোকৰ লগত একেই আৰু সেইকাৰণে বুৰঞ্জীবিদসকলে কয় যে দেশীসকল আহ মানে দেশীসকল খুব সম্ভৱ খুব সম্ভৱ তেওঁলোক কোঁচ ৰাজবংশীৰ পৰা ধৰ্মান্তৰিত হয় তেওঁলোকে ইছলাম ধৰ্ম গ্ৰহণ কৰিছে আচ্ছা চ' তেওঁলোকক আমি দেশী বুলি কওঁ আচ্ছা আৰু এটা কথা মই এইখিনিতে এড কৰিব বিচাৰিছোঁ অসমীয়া মুছলমানসকল সম্পূৰ্ণৰূপে অসমীয়া মানে তুমি অন্য অসমীয়া মানুহৰ লগত তেওঁলোকৰ যে সম্পূৰ্ণৰূপে যে তেওঁলোকৰ এটা মিল আছে বা সাদৃশ্য আছে আৰু এটা কথা একেবাৰে স্পষ্ট হৈ পৰে বা আৰু এটা প্ৰমাণ আছে তাৰ সৌ সিদিনালৈকে মই যে বা আমি যে মৰিয়াসকলৰ বিষয়ে যে কথা পাতিছিলোঁ মৰিয়াসকলে আমি সকলোৱে জানো যে কি বুলি কয় মুছলমান সকলৰ মাজত এটা প্ৰথা এটা আছে হালাল কৰাৰ প্ৰথা সকলে যেতিয়া আগতে হালাল কৰিছিল মই এতিয়া কথা কোৱা নাই কেইবছৰমানৰ আগলৈকে তেওঁলোকে আৰবিত মানে হালাল কৰোতে এটা মন্ত্ৰ পঢ়িব লাগে সেই মন্ত্ৰটো কুৰান শ্বৰীফৰ পৰা আহ পঢ়া হয় হালাল কৰোতে যেতিয়া তেওঁলোকে মন্ত্ৰটো পঢ়িছিল তেওঁলোকে কুৰাণ শ্বৰীফৰ পৰা মন্ত্ৰ একো পঢ়া নাছিল তেওঁলোকে অসমীয়াতে নিজে এটা মন্ত্ৰ বনাই লৈছিল ইনফেক্ট তেওঁলোক সিমান মানে ইমানেই অসমীয়া আছিল তেওঁলোকে অসমীয়াতে নিজে এটা মন্ত্ৰ বনাই লৈছিল আৰু সেই মন্ত্ৰটো আছিল বগা কুকুৰাৰ কলা পাখি মই হালাল কৰিছোঁ খুদা সাখী মানে তুমি নিজে ভাবা তাহাঁতি অসমীয়া মুছলিম কিমান অসমীয়া যে তেওঁলোকৰ মন্ত্ৰবিলাকো অসমীয়া মইও যেতিয়া ঈশ্বৰৰ পৰা কিবা খোজো মইতো অসমীয়াত খোজো বা তুমিও সেইটোৱে কৰা চ কাৰণ অসমীয়া আমাৰ মাতৃভাষা চ' আৰবী আমাৰ মাতৃভাষা নহয় আৰবী আহিছে পাছত এতিয়া আৰৱী ভাষাটোৰ মৰ্যাদা হ'ল যে সেইটো ভাষাত আমি বিশ্বাস কৰো যে কুৰাণ শ্বৰিফখন মাতৃভাষা আমাৰ ফাৰ্ষ্ট লেংগুৱেজ আমাৰ অসমীয়া মুছলিমৰ ফাৰ্ষ্ট পৰিচয় হ'ল অসমীয়া তাৰ পাছত সেইকাৰণে মই কৈছো আমি হাৰে সিমজুৱে অসমীয়া ইয়াৰে লগে লগে আৰু এটা ইম্পৰ্টেণ্ট গ্ৰুপ আছে তাহাঁতিও বা তেওঁলোকো হাৰে সিমজুৱে অসমীয়া আৰু তেওঁলোকক কোৱা হয় চৈয়দ এতিয়া চৈয়দসকলনো কোন এতিয়া চৈয়দসকলনো কোন চৈয়দসকল যদি আমি বুৰঞ্জীৱীদসকলৰ মতে যাওঁ চৈয়দসকলক তেওঁলোকে কয় যে অসমত আমি জানো অসম অসমখনত বিভিন্ন সময়ত বিভিন্ন চুফি পীৰসকল আহিছিল চুফি পীৰসকল আহিছিল আৰু তেওঁলোকৰ উদ্দেশ্য এটাই আছিল তেওঁলোকৰ প্ৰথম উদ্দেশ্য কিন্তু ধৰ্ম প্ৰচাৰ নাছিল সেইটো একেবাৰে মিছা কথা তেওঁলোকৰ প্ৰথম উদ্দেশ্য আছিল এটা মানৱতাৰ এটা মেছেজ দিয়া বা বাৰ্তা লৈ তেওঁলোক আহিছিল চুফিসকল যদি তুমি চুফি জিমৰ বিষয়ে পঢ়া চুফি সকলৰ আহ মনোভাৱ বিলাক তেওঁলোকৰ দৃষ্টিভংগীবিলাক সম্পূৰ্ণৰূপে পৃথক আছিল চ' সেইটো উদ্দেশ্যেৰে তেওঁলোক বিভিন্ন চুফি পীৰসকল বিভিন্ন সময়ত অসমলৈ আহিছিল চ' অসমলৈ যেতিয়া তেওঁলোক আহিছিল চ' এই চৈয়দসকলক সেই চুফি পীৰসকলৰ বংশধৰ বুলি কয় এতিয়া যদি মই চুফি পীৰসকল কেতিয়াৰ পৰা তেওঁলোকৰ বা তেওঁলোক অসমলৈ কেতিয়াৰ পৰা অহা আৰম্ভ হৈছিল বুলি তুমি সোধা আমি একজেক্টলি ক'ব নোৱাৰোঁ কিন্তু বুৰঞ্জীৰ পাত লুটিয়াই চালে আমি গম পাওঁ বা আমি দেখা পাওঁ যে ইবনে বাটুটা বোলা এজন ফেমাছ ট্ৰেভেলাৰ আছিল তেখেতে গোটেই বিশ্ব ট্ৰেভেল কৰিছে ইনফেক্ট এই গোটেই ৱৰ্ল্ডৰ যিমানবিলাক ট্ৰেভেলাৰ আছে এজন মষ্ট সফল ট্ৰেভেলাৰ বুলি আমি তেওঁক কওঁ এতিয়া ইবনে বাটুটা ইণ্ডিয়ালৈ কেতিয়া আহিছিল তেখেত ইণ্ডিয়াৰ নাছিল তেখেত আছিল মৰক্কোৰ মানে আফ্ৰিকাৰ আছিল তেখেত ইণ্ডিয়ালৈ আহিছিল মহম্মদ বিন তুগলকৰ সময়ত আৰু সেই সংক্ৰান্তত তেখেত অসমলৈও আহিছিল ইবনে বাটুটাই নিজৰ লেখনিবিলাকত লিখি থৈ গৈছে যে অসমত যেতিয়া তেওঁ আহিছিল ইবনে বাটুটা কিমান মানৰ মানুহ তেৰশ ত্ৰিছ পয়ত্ৰিছ মানৰ মানুহ হ'ব ইবনে বাটুটা যেতিয়া তেওঁ অসমলৈ আহিছিল অসমত তেখেতে এজন তেখেতে অসমলৈ চুফি পীৰসকল অহা যোনটো প্ৰথা বা অহা যোনটো সেইটো চিষ্টেমটো আৰম্ভ হৈ গৈছিল তাৰ আগতেও তেওঁলোক আহিব পাৰে তাৰ আগতেও তেওঁলোক আহিব পাৰে তাৰ পাছত আৰু চুফি পীৰসকলৰ মাজত বিশেষকে আমি কেইজনমান খুব প্ৰসিদ্ধ চুফি পীৰৰ বিষয়ে আমি কথা পাতিব লাগিব আটাইতকৈ যোনজন প্ৰসিদ্ধ বা আটাইতকৈ ফেমাছ পীৰ আছিল তেওঁক আমি সকলোৰে প্ৰিয় আমাৰ আজান পীৰ তেওঁৰ বিষয়ে আমি পাতিম তাৰ কিন্তু আজান পীৰৰ লগে লগে তাৰ আগতে অহা পীৰবিলাকৰ কথাও আমি অলপ চলপ পাতিব লাগিব এজন বহুত ফেমাছ পীৰ আছে যাৰ নাম হ'ল সত্যপীৰ সত্যপীৰৰ বিষয়ে আমি বহুতে নাজানো সত্যপীৰৰ এক্সাম্পল দিয়ে সত্যপীৰ আপাৰ আছামলৈ অহা নাছিল সত্যপীৰ ৱেষ্টাৰ্ণ আছাম মানে আমি যাক এতিয়া লোৱাৰ আছাম বুলি কওঁ চ' সত্যপীৰে সেইখিনি অঞ্চলত আছিল আৰু সেইখিনি অঞ্চলত তেখেতে হিন্দু মুছলমানৰ মাজত এটা ভাতৃত্ববোধৰ মেছেজ দিছিল আৰু সেইকাৰণে সত্যপীৰক ৱেষ্টাৰ্ণ আছামত হিন্দুৱে যিমান বা মুছলমানে যিমান তেখেতক মানি চলে হিন্দুৱেও বা তাতকৈ অধিক বেছি মানি চলে হিন্দুসকলে সত্যপীৰ তাৰ পাছত যদি আমি আহোঁ তাৰ পাছত আমি অলৰেডি ডিচকাছ কৰিছোৱে গিয়াছন অলিয়াৰ কথা গিয়াছন অলিয়া আৰু গিয়াছুদ্দিন অলিয়া জড়িত হৈ আছে পুৱামক্কাৰ লগত তাৰ পাছত আমি যদি আজান পীৰ চাহেবৰ সময়খিনি চাওঁ আজান পীৰ চাহেবৰ সময়খিনি চাওঁ আজানপীৰ চাহেব আহিছিল তেতিয়া অসমত বা আপাৰ আছামত এতিয়া ৰুল চলি আছিল স্বৰ্গদেউ প্ৰতাপ সিংহৰ স্বৰ্গদেউ প্ৰতাপ সিংহৰ সময়ত আজানপীৰ আহিছিল আৰু স্বৰ্গদেউ প্ৰতাপসিংহৰ আৰু আজানপীৰৰ মাজত কোৱা হয় যে ইনিচিয়েলি কিবা এটা ভুল বুজাবুজি হৈছিল কিন্তু তাৰে পিছত যেতিয়া স্বৰ্গদেউ প্ৰতাপ সিংহই যেতিয়া বুজি পালে যে আজান পীৰ এজন সাধাৰণ মানুহ নহয় তেতিয়া কোৱা হয় যে স্বৰ্গদেউ প্ৰতাপ সিংহই আজান পীৰক শৰাগুৰি চাপৰিত এটুকুৰা জেগাত থাকিবলৈ দিলে আৰু সেই শৰাগুৰি চাপৰিতে এতিয়া আজান পীৰ চাহেবৰ দৰগাটো আছে আজান পীৰ চাহেবৰ সময়তে আৰু এজন পীৰ আহিছিল যাৰ নাম আছিল চাৱালপীৰ চাৱালপীৰৰ চাৱালপীৰ চাৱালপীৰ চাহেবৰ দৰগাহ এতিয়া শিমলুগুৰিত আছে চ' এনেকুৱা ধেৰ পীৰ আহিছিল অসমত বিভিন্ন সময়ত এই পীৰসকল আহিছিল এই পীৰসকলৰ মূল মূল উদ্দেশ্যটো আছিল এটা ভাতৃত্ববোধৰ মেছেজ দিয়া তাৰে লগে লগে তেওঁলোকে ইছলাম ধৰ্মটো প্ৰচাৰো কৰিছিল আৰু এই পীৰসকলৰ বাণীবিলাকৰ প্ৰতি আকৰ্ষিত হৈ বহুত মানুহে ইছলাম ধৰ্ম গ্ৰহণ কৰিছিল ইয়াৰ প্ৰমাণ আছে আমাৰ ওচৰত এতিয়া কথাটো হ'ল যে তাৰে পাছত তাৰে পাছত এতিয়া চৈয়দসকলৰ বিষয়ে যদি আমি আৰু যদি ক'বলৈ যাওঁ চ এই চৈয়দসকলক এই পীৰসকলৰ বংশধৰ বুলি কোৱা হয় আৰু চৈয়দসকলৰ আগতে কাম আছিল তেওঁলোক জড়িত হৈ আছিল ইছলামিক বা ইছলামৰ শিক্ষা শিক্ষা আৰু দীক্ষাৰ লগত চ' সেইকাৰণে তেওঁলোকক আহোম ৰজাইও তেওঁলোকক আহোম ৰজাই আকৌ তেওঁলোকক কৈছিল গৰিয়া গোঁসাই আচ্ছা আহোম ৰজাই যেনেকে আমাৰ এতিয়া নামঘৰত থকা ভকতসকলক আমি ভকতো কওঁ গোঁসাইও কওঁ চ স্বৰ্গদেউসকলে আকৌ তেওঁলোকক গৰিয়া গোঁসাই বেলেগ এটা খেলে ক্ৰিয়েট কৰি দিছিল আৰু গৰীয়া গোঁসাই সকলক স্বৰ্গদেউ আহোম স্বৰ্গদেউসকলে মাতিও দিছিল তাৰো প্ৰমাণ আছে আমাৰ বুৰঞ্জিত লিখা আছে আৰু সেইসকল মানুহকে আমি চৈয়দ বুলি কওঁ ছয়দক আমি ইনফৰ্মেলি ডাউন বুলিও কওঁ শুনিছা ডাউন মানুহ ডাউন মানুহ এই ডাউন শব্দটো আহিল কৰ পৰা কোৱা হয় যে আহোম স্বৰ্গদেউসকলে আহ কাৰণ তেওঁলোক অলপ শিক্ষিত আছিল তেওঁলোক মানে মানে ধাৰ্মিক শিক্ষাটো তেওঁলোকৰ আছিল সেইকাৰণে তেওঁলোকক দিৱান পাতিছিল আৰু মাটি বাৰী দিছিল কোৱা হয় যে এই দিৱান শব্দটোৰ পৰাই ডাউন শব্দটো প্ৰচলিত আচ্ছা অ'কে আচ্ছা ৰাহিফ আমি যে অথনিপৰা কৈ আছো যে অসমীয়া মুছলমানসকলৰ বাকী অসমীয়া মানুহখিনিৰ লগত বহুত সাদৃশ্য আছে বিশেষকৈ কালচাৰৰ ফালৰ পৰা চাব গ'লে বা সামাজিক জীৱন বা ৰীতি নীতি বা নীতি নিয়ম মানে এতিয়া সেই চিমিলেৰিটিজ বা সেই সাদৃশ্যৰ বিষয়ে তুমি অলপ ক'বা নেকি যে কোন কোন ক্ষেত্ৰত তেওঁলোকৰ মানে তেওঁলোকৰ নীতি নিয়মবিলাক বাকী অসমীয়া মানুহখিনিৰ নিচিনা অকে চ' যদি আমি চাওঁ ইফ ইউ ষ্টাৰ্ট ফ্ৰম বাৰ্থ যদি বাৰ্থত জন্ম জন্ম মৃত্যু বিবাহ জন্ম মৃত্যু বিবাহ চ' যদি আমি বাৰ্থত চাওঁ উই কেন চি ডেট যেনেকে অসমীয়া মুছলমান মানুহবিলাকৰ সৰু বাচ্ছাটো জন্ম হোৱাৰ পিছত যেতিয়া তেতিয়া পাতে হিন্দু নিয়ম হিন্দু প্ৰথমতে এতিয়া সেইটো বস্তু হয়তো বাহিৰত দেখা নাযায় একেবাৰে দেখা নাযায় চ সেইটো হৈ গ'ল জন্মৰ হেৰি হয় কথাখিনি বাকী বিবাহ বিবাহ যেতিয়া চাওঁ সেই তাক

সমাজত সেইটো বস্তু তাৰপিছত জোৰণত যেনেকে চাদৰ পাটৰ মেখেলা দিয়ে বা ধৰা কি বুলি কয় দিয়ে ঠিক তেনেকে অসমীয়া মুছলমান সকলৰো জোৰণত তেওঁলোকেও মেখেলা চাদৰ দিয়ে ৰিহাৰ মেখেলা পাটৰ মেখেলা দিয়ে চ বা গহনা দিয়ে বা সেই গিফ্ট দিয়া যোনটো মানে কইনা গৰাকীক বা হ'বলগীয়া বাহ কৰা বেলেগ মুছলমানসকলে এইবিলাক বস্তু একো ফল' নকৰে একমাত্ৰ অসমীয়া মুছলমানে ফল' কৰে কাৰণ অসমীয়া মুছলমানসকলে অসমীয়া ৰীতি নীতি বিলাক ফল ফল' কৰে তাৰপিছত আছে মূৰত তেল দিয়া মূৰত তেল দিয়াটো মাহ হালধি

যিসকল দৰা দৰাই পিন্ধেৱানী উইথ এ টাৰ্বেন এতিয়া ইয়াতো স্কলাৰ এটা অপিনিয়ন আছে যে এই এটায়াৰটো এইটো কাৰণে থাকে যে হয়তো আমি অকণমান দেৰি আগত যেনেকে কথা পাতিছিলো যে হয়তো মুছলিমছ বিলাক বাহিৰৰ পৰা আহিছিল এণ্ড ইহঁতে বিয়া পাতিছিল সেই বস্তুটো ৰিফ্লেক্ট কৰে যেনেকেন ইজ ৱেষ্টাৰ্ণ কনচেপ্ট বাছ কনচেপ্ট হয় চ' সেই বস্তুটো ইউ কেন ফাইন দেড ইন দা মেৰেজ সেইকাৰণে তাৰপিছত উই কেন চি লাইক আমি দেখা পাওঁ যোনটো ডাং ডাঙৰ দিয়া ডাঙৰ দিয়ে বেলেগ বেলেগ বেলেগৰ নাম হয় বা ধৰা ধৰা বুলি কোৱা হেৰি আগুচি ধৰা আগচি ধৰে তাৰপিছত পইচা দিব লাগে সেইবিলাক সেইবিলাক ৰিচুৱেল আমাৰ দেখা পাওঁ আৰু লগতে আমুলি আৰু দৰাধৰা কি হয় অসমীয়া হিন্দু সমাজত দৰা ধৰা অসমীয়া মুছলিম সমাজত আমি তামোলী বুলি কওঁ তামোলী বুলি এইটো কাৰণে কোৱা হয় তামোল দিওতে হেল্প কৰে তামোল দিওঁ তামোল দি আদৰিব আহে তেতিয়া তামোল দীপলাই ৱেলকাম কৰে তামোল দীপলাই ইণ্ট্ৰডিউজ কৰে অসমীয়া যিকোনো ফাংচন সম্পূৰ্ণ অসমীয়া বিয়াতো দেখিবা জোৰণটো দেখিবা ইনফেক্ট যেতিয়া ইনফেক্ট তোমাৰ দৰা যেতিয়া কইনাৰ ঘৰলে যায় আৰু যেতিয়া কইনাৰ ঘৰলে যোৱাৰ পিছত কথা বতৰা যেতিয়া আগবাঢ়ে দুয়োটা পক্ষই ইটোৱে সিটোক তোমাৰ স্বাগতম কৰে বঁটা আনি মানে কি বুলি কয় তামোলৰ তামোলৰ বঁটা দিয়ে আৰু তেতিয়াহে তেওঁলোকে নিজৰ মানে দৰাৰ পাৰ্টীয়ে কয় যে তেওঁলোক তালৈ কিয় গৈছে মানে উদ্দেশ্যটো মানে জনাই দিয়ে চবকে আৰু জনোৱাৰ পিছত এটা পাৰ্টীয়ে আনটো পাৰ্টীক তামোলৰ বঁটা আগবঢ়ায় আগবঢ়ায় আৰু তামোল আমাৰ এজ এ হ'ল আমি জানোৱে তামোল পাণ মানে গোটেই অসমীয়া সমাজখনৰ কাৰণে এটা বিৰাট ডাঙৰ বস্তু এটা মানে বিৰাট ডাঙৰ ইয়াৰ এটা বিৰাট ডাঙৰ মহত্ব আছে ইয়াৰে লগে লগে মই আৰু এটা জাষ্ট এটা সৰু বস্তু এড কৰিব বিচাৰিছোঁ যে অসমীয়া মুছলমান বিয়াবিলাকত কইনাক যেতিয়া গা ধোৱায় বা দৰাক যেতিয়া গা ধোৱাই মাহ হালদিৰ এটা বিশেষ মহত্ব থাকে মাহ হালদি ইউজ কৰিবই লাগিব আৰু মাহ হালদিৰ লগে লগে মাটিমাহো ইউজ কৰা হয় তাৰপিছত তাৰপিছত ইনফেক্ট কইনাক যেতিয়া গা ধোৱায় কইনাৰ মূৰতো আঙুলিবিলাক থোৱা হয় একজেক্টলি এইবিলাক ধৰা মাইকী মানুহৰ নিয়ম চালকে নাজানো কিন্তু সেইখিনি যেতিয়া ছাল পীড়াৰ ওপৰত যেতিয়া কইনাগৰাকী যেতিয়া বহি থাকে মা বা হ'বলগীয়া কইনা যেতিয়া ছোৱালীজনী যেতিয়া ছাল পীড়াৰ ওপৰত যেতিয়া বহি থাকে যেতিয়া মানুহে তেখেতক মানে মাহ হালদি ঘঁহি থাকে তেতিয়া কিছুমান মাইকী মানুহে তেখেতৰ মূৰৰ ওপৰত আঙুলি থৈ আকৌ তেল দিয়ে চ' সেই তেনেকুৱা এটা নিয়ম আছে আৰু সেই নিয়মটো তোমাৰ হিন্দু অসমীয়া সমাজতো আছে চ' এইবিলাক নানান ধৰণৰ ঠিক তেনেকে যেতিয়া দৰাই যেতিয়া কইনাজনীক যেতিয়া ঘৰলৈ লৈ আহে তেতিয়া কিছুমান খেল হয় যেনেকে আঙুঠি বিচাৰিব দিয়ে চাউলৰ ভিতৰত খুচৰি খুচৰি আঙুঠি বিচাৰিব দিয়ে তাৰপিছত আকৌ কইনাগৰাকীক আৰু দৰাগৰাকীক দৰাৰ মাকে নিজৰ ভৰিত পঢ়াই আৰু সোধে যি ভাৰি নে পু ভাৰী পাইছে এইবিলাক বা ঘৰ উঠা বুলি কয় আকৌ ইয়াতো এটা কথা আছে আঠমঙলা আঠদিনৰ পাছত যে ছোৱালীজনী আহ নিজৰ ঘৰলে যায় ঠিক অসমীয়া সমাজৰ নিচিনা বা হিন্দু অসমীয়া মানুহ সকলৰ নিচিনা ছোৱালীজনী কিন্তু সেইদিনাখন মাকৰ ঘৰত নাথাকে ঘূৰি আহে আঠ পঙলা ঘৰ উঠিবা অগন সাদৃশ্য আছে সময় নাই আৰু এটা সুধিব বিচাৰিছো এতিয়া যোনটো মৃত্যু মৃত্যুত কি কি চিমিলাৰিটিজ হিন্দু চচাইটি অসমীয়া মানুহ বিলাকৰ লগত কেনেকুৱা ধৰণৰ মৃত্যুতো বহুত চিমিলাৰিটিজ আছে এতিয়া মোৰ নিজৰ দেউতা ঢকুৱা বেছিদিন হোৱা নাই অসমীয়া সমাজে যেনেকে তোমাৰ তিলনি পাতে আমি পাতো তিনিদিনীয়া মানে অসমীয়া মুছলমানসকলে তিনিদিনীয়া তেওঁলোকে যেনেকে দহা পাতে আমি পাতো দহদিনীয়া চ' আমি যে এইবিলাক দিনীয়া বস্তুটো যে পাতো এই বস্তুটো কিন্তু ইছলামত নাই মানে ধৰ্মৰ বস্তু নহয় ধৰ্মৰ বস্তু নহয় এইবিলাক এইটো বস্তু ফলন বাহিৰত বাহিৰত মানে ভাৰতৰ আন আন জেগাবিলাকত থকা মুছলমানসকলে এইবিলাক একো ফল' নকৰে একমাত্ৰ আমি ফল' কৰো কাৰণ আমি অসমীয়া আমি অসমীয়া মুছলিম কাৰণে আমি আগৰ বস্তুবিলাক কেতিয়াও আমি পাহৰিব নোৱাৰো আৰু পাহৰা নাইও সেইকাৰণে আজি পৰ্যন্ত এইবিলাক বস্তু ফল' কৰি আছো গম পাইছো এতিয়া বাকী বাকী যদি আমি চাওঁ কালচাৰেল ইনফ্লুৱেঞ্চ আমি নামবিলাকতো অকণমান দেখা পাওঁ হয় কালচাৰেল ইনফ্লুয়েঞ্চ যেনেকেচন

খোৱাৰ খাব এটা বস্তু মানে মানুহবিলাকে এতিয়া মোৰে লগৰবিলাক বা কোনোবা যদি ঘৰলে আহে সিহঁতে কয় বিৰিয়ানী বনাব বাট এইটো বস্তু নাজানে মানুহবিলাকে যে বিৰিয়ানী ইজ নট ৰিলেটেড টুটাৰ বিৰিয়ানী এটা ৰিচেণ্টাৰ্ট হয় সেইটো হ'ল ইউ ন' ৱ ৱে পাৰ্ট অফ ইণ্ডিয়াত বা নৰ্দাৰ্ণ পাৰ্ট অফ ইণ্ডিয়াত সেইটো প্ৰচলিত আছিলে বাট অসমীয়া মুছলিমবিলাকৰ এটা বেলেগ এটা ডিচ এটা আছে উইচ ইজ নজমা পোলাও পোলাও ইট ইজ ডিফাৰেণ্ট দেন বিৰিয়ানী ইট ইজ লাইটাৰ দেন বিৰিয়ানী আৰু আমি ক'ব পাৰোঁ যে এনি এনি টাইম দে ইউ গো টু এছ মুছলিম হাউচ হ'ল দে উইল মেক ইউ কৰ্মা পোলাও বিকজ ইট ইজ এজ লাইট হয় চ' সেই কুজিছো খাৰ এনেকুৱা এটা বস্তু যোনটো প্ৰত্য়েক অসমীয়া ঘৰত চলে ঠিক তেনেকে অসমীয়া মুছলমানৰ ঘৰতো খাৰ্জেক্টলি ঠিক তেনেকে এনেকুৱা ধেৰ অসমীয়া মুছলমান গাঁও আছে যোনবিলাক গাঁৱত এতিয়াও তিল পিঠা বনাই ডুবাই exactly. দিয়ে অসমীয়া যদি কোনোবা গুৰা হৈছে মই নাজানো কিন্তু বেছিভাগ মানুহ গুৰা নহয় তাৰ এটা প্ৰমাণ মই মোৰ নিজৰ অভিজ্ঞতাৰ পৰাই দিম মোৰ নিজৰ বিয়াত এই যে আমি এইমাত্ৰ কথা পাতিছিলো তামুলী বা দৰা ধৰা মোৰ নিজৰ বিয়াত মোৰ যোনজন দৰা ধৰা হৈছে তেওঁ তামোল লৰা

ইয়াৰে আৰু কালচাৰৰ সমস্যা এতিয়া তুমি যদি এটা নাম শুনা বোলে আলি ৰহমান তুমি পতককে কব নোৱাৰা এজন অসমীয়া মুছলমান নে এজন মানে বংগীয় মূলৰ মুছলমান ইয়াতে মই এটা কথা কব বিচাৰিছো আলি ৰহমান তাৰপৰা তোমাৰ আহমেদ এইবিলাক টাইটেল বা যোনবিলাক আৰৱিক নাম এইবিলাক ইউজ হোৱা বা এইবিলাক প্ৰচলিত হোৱা খুব বেছি মোৰ মতে অসমত দুশ বছৰমান হৈছে মোৰ মতে দুশ বছৰো হোৱা নাই চাগে খুব বেছি ডেৰশ মান হৈছে বছৰ তাৰ আগতে আমাৰ মানুহবিলাকৰ নাম একেবাৰে অসমীয়া আছে শেৱালী ৰূপালী বিপুল ৰাতুল জিম্বেশ্বৰ সোণেশ্বৰ এতিয়াও লখিমপুৰত এটা ৰাস্তা আছে ৰাস্তাটোৰ নাম সোণেশ হাজি বৰুৱা পদেৰ এইবিলাক আৰু এইবিলাক অসমীয়া অসমত বাস কৰা আৰু একমাত্ৰ অসমীয়া নাম থাকে চাবা বেছিভাগৰ দুটা নাম থাকে এটা নাম হ'ল আৰবিক নাম আনটো নাম হ'ল অসমীয়া নাম আৰু এই অসমীয়া নামটো আগতে তেওঁলোকৰ আচল নাম আছিল আচল নাম আৰু এইখিনিতে বিয়া নামৰ আমাৰ বিয়াবিলাকত মানে ধেৰ সাদৃশ্য আছে আন এটা সাদৃশ্য হ'ল বিয়ানাম মোৰ নিজৰ বৰমা এগৰাকী আগতে এতিয়া তেখেত নাই মোৰ নিজৰ বৰমা এগৰাকী আগতে স্পেচিয়েল মানে আয়তী আছিল খুব পাৰ্গত আয়তী আয়তী মানে যোনে বিয়ানাম গায় খুব পাৰ্গত অন দা স্পট তেখেতে মানে বিয়ানাম গাব পাৰে বা জোৰা নাম গাব পাৰে চ এইবিলাক গুণ কাৰণ আমি একেবাৰে সম্পূৰ্ণৰূপে অসমীয়া কাৰণহে আমি এইবিলাক পাৰিছো কবলৈ বা এইবিলাক পঢ়া হৈছিল চ এই নাম মই ভাবো যে এতিয়া আৰৱিক নাম নামত একো নাই চ' মই ভাবোঁ যে যদিও আমি আৰৱিক নাম ৰখা চিষ্টেমটো বন্ধ কৰিলো আমি মোৰ মতে দেই এইটো মোৰ পাৰ্চনেল অপিনিয়ন আমি আকৌ অসমীয়া নাম দিগন্ত অকে দিগন্ত বা বেলেগ নাম এনেকুৱা নামবিলাক আমি থব পাৰো ক'তো লিখা নাই যে অসমীয়া নাম থব নোৱাৰো বা অকল আৰবিক নাম থ'লেহে আমি ঈশ্বৰৰ কাক চাবিব পাৰিম কাৰণ

এতিয়ালৈ কেনেকুৱা ধৰণৰ আমি আমি একেবাৰে আৰম্ভ কৰো আৰু ধেৰ আছে কনট্ৰিবিউচন সকলো ধৰণৰ কনট্ৰিবিউচন সম্ভৱ নহয় কিন্তু আমি যদি আৰম্ভ কৰো একেবাৰে আহোমৰ সময়ৰ পৰা আহোম ৰজাসকলৰ সময়ৰ পৰা আৰু যোনজন অন্যতম যোনজন মানে অসমীয়া মুছলমানৰ এক প্ৰকাৰে চিম্বল হৈ পৰিছে তেখেতৰ নাম হ'ল বাঘ হাজৰিকা যাৰ আচল নাম আছিল ইছমাইল চিদিকী বাঘ হাজৰিকাৰ বিষয়ে ক'বলগীয়া কথাটো ঢেৰ আছে কিন্তু তেখেতৰ এটা আটাইতকৈ ইম্পৰ্টেণ্ট অৱদানটো হ'ল যে বেটেল অৱ শৰাইঘাট নহয় বেটেল অফ শৰাইঘাট হোৱাৰ আগে আগে যেতিয়া গুৱাহাটীখন মোগলৰ আণ্ডাৰত আছিল তেতিয়া মোগলৰ পৰা গুৱাহাটীখন যেতিয়া আহোমে যেতিয়া কাঢ়ি লৈছিল সেই কাঢ়ি লোৱা প্ৰক্ৰিয়াটোত বাঘ হাজৰিকাৰ এটা বিশেষ অৱদান আছিল বাঘ হাজৰিকা কৰ মানুহ আছিল আচ্ছা তাৰ আগতে বাঘ হাজৰিকাৰ কি আছিল বাঘ হাজৰিকাই কি কৰিছিল বাঘ হাজৰিকা আহোমৰ এটা আহোমসকলৰ বিভিন্ন ধৰণৰ এটা খেলৰ নাম আছিল চোৰ বচা এতিয়া ইয়াতে মই ক'ব বিচাৰো যে আহোম আৰ্মিত বিভিন্ন ধৰণৰ আহ চোৰাংচোৱা আছিল আমি যে স্পাই বা চোৰাংচোৱা কওঁ বিভিন্ন ধৰণৰ চোৰাংচোৱা কত কি হৈ গল বেলেগ ধৰণৰ চোৰাংচোৱা ঠিক তেনেকে এটা দল আছিল যাৰ নাম আছিল চোৰ বচা সেই চোৰ বচা দলৰ বা তাহাঁতৰ কাম কি আছিল চোৰ বচা দলটোৱে ৰাতি বিৰাতি গৈ ৰাতি বিৰাতি গৈ শত্ৰুৰ কেম্পলে গৈ তাহাঁতৰ ৰাতি বিৰাতি যেতিয়া শত্ৰুবিলাক শুই থাকিব বা অন্য কামত ব্যস্ত থাকিব তাহাঁতৰ কেম্পবিলাক ডেষ্ট্ৰয় কৰে তাহাঁতৰ কেম্পবিলাক নষ্ট কৰে আকৌ ধুনীয়াকৈ গুচি আহে ঘূৰি আহে আৰু এনেকুৱাকৈ যায় যে শত্ৰুৱে গমেই নাপায় ঠিক তেনেকৈ ইছমাইল চিদ্দিকিবা যাক আমি বাঘ হাজৰিকা বুলি কওঁ বাঘ হাজৰিকাই কি কৰিছিল বাঘ হাজৰিকাই ঠিক তোমাৰ পুৱতি নিশা অকে পুৱতি নিশা যেতিয়া মোগলৰ যেতিয়া শুই আছিল মনে মনে মোগলৰ কেম্পলে গৈ তেখেত আৰু তেখেতৰ টিমটো মোগলৰ কেম্পলে গৈ মোগলৰ বৰটোপ বিষ বৰটোপ বিলত পানী ঢালি তেওঁলোক উভতি আহি গল পিছদিনা যেতিয়া মোগল সৈনিক বিলাকে বৰটোপ দুটা বা বৰটোপ কেইটা ফুটাব লৈছে বা গুলি চলাব লৈছে গুলী চলা নাই চ কোৱা হয় যে দিছ ৱাজ দ্য টাৰ্ণিং পইণ্ট ইয়াৰ ফলত আহোমে গুৱাহাটীখন মোগলৰ পৰা ৰিকেপচাৰ কৰিব পাৰে মানে এতিয়া মই ইটা খুলি পৰ্বতৰ কথা কৈছো এই বাঘ হাজৰিকাৰ আচ্ছা নামটো বাঘ হাজৰিকা কি হ'ল কাৰণ কোৱা হয় যে তেখেত বহুত সাহসী আছিল আৰু এটা বাঘ তেখেতে নিজে অকে নিজে এটা বাঘ তেখেতে ধৰিছিল এই বাঘ ধৰা পুখুৰী এতিয়াও আছে বাঘ ধৰা পুখুৰী এতিয়াও আছে শিৱসাগৰৰ হাঁহ চৰাত এটা মস্ত ডাঙৰ পুখুৰী এটা আছে বাঘ বাঘৰা অলমষ্ট সাত বিঘা মাটি আছে বাঘ ধৰা পুখুৰী সেই পুখুৰীটোৰ নামে বাঘ ধৰা পুখুৰী চল বাঘ হাজৰিকা বাঘ হাজৰিকাৰ পৰিয়ালৰ মানুহ এতিয়াও আছে বহুতে কয় বাঘ হাজৰিকা কাল্পনিক আমি কেনেকে মানি ল'ম আমি চিনি পাওঁ তেখেতৰ পৰিয়ালৰ মানুহক আমি চিনি পাওঁ ইনফেক্ট ডক্তৰ সূৰ্য কুমাৰ ভূঞা যোনজন অসমৰ এজন প্ৰসিদ্ধ হিষ্টৰিয়ান তেখেতেও তেখেতে লিখা এখন কিতাপ আছে এনেলছ অফ দ্য দেলহি বাদশাহাটকে এই কিতাপখনত বাঘ হাজৰিকাৰ লিখিছে আৰু এই বুলি লিখিছে যে মই বাঘ হাজৰিকাৰ আহমেদ হাজৰিকা অসম সাহিত্য সভাৰ এসময়ত প্ৰেচিডেণ্ট আছিল তেখেতো বাঘ হাজৰিকাৰ এখন কিতাপ এখন আছে সেই কিতাপখনত এতিয়া হয় নহয় নাজানো বাট এখন ফটো এখন আছিলে তাত দুখন তৰোৱাল আছে সেই তৰোৱাল কেইখন তাত লিখা আছিলে যে ইট ৱাজ ইউজ ইন এ বেটল অফ শৰাইঘাট এতিয়া বৰ্তমান সেই বাঘ হাজৰিকাৰ ডিচেণ্ডেণ্টৰ ফেমিলিৰ লগতে আছে বাট তেওঁলোক এতিয়া ইউ এছত থাকে চ' সেইটো বস্তু মানে ডিচেণ্ডেণ্ট ৱাইজ চাব গ'লে আমি এতিয়া গম পাব পাৰোঁ মানে বাঘ হাজৰিকাৰ ডিচেণ্ডেণ্ট এতিয়া কোন কোন ক'ত আছে আচ্ছা চ' এই বাঘ হাজৰিকা আৰু যদি কওঁ মই লাইডন খা লাইডন খা তেখেত মৰিয়া জনগোষ্ঠীৰ মানুহ আছিল তেখেত এজন মৰিয়া লোক আছিল আৰু তেখেতো লাচিত বৰফুকনৰ বীৰ লাচিত বৰফুকনৰ সৈতে তেখেতে শৰাইঘাটৰ যুদ্ধত যুঁজ আছিল বুলি আমি জানো ইনফেক্ট এই কলিয়াবোৰত অৱস্থিত মৰিয়া লোকসকলৰ মাজত এটা কবিতা বা কবিতা নহয় মালিতা বুলি কয় মালিতা ফাঁকি এতিয়াও পপুলাৰ তেওঁলোকে কয় যে লাইডন লাইডন বোপাটি মূৰতে কিৰটি বঙাল বঙাল মানে মোগলক আকৌ বঙাল বুলি কোৱা হৈছিল বঙাল চ' লাই ধন বোপাটী মূৰতে কিৰিটি বঙালক বধিলি ৰণত লাইধন বোপাটী মূৰতে কিৰিতি বঙালক বধিলি ৰণত বৈ ফৈদৰ নাম তই ৰাখিলি স্বৰ্গদেউ খুচি হল মনত আচ্ছা তেখেত মানে মই

গড়গাঁৱৰ সন্মুখত তেখেত ৰৈ আছিল মই সোমাব নিদিওঁ মিৰ্জুমলাক সেই হ'ল চুলতান গৰিয়া তাৰপিছত আমি আৰু যদি গৰিয়াসকলৰ অৱদানৰ বিষয়ে কথা পাতো তেন্তে আমি কব লাগিব আহ ৰমজান খান হিলৈধাৰী বৰুৱা ৰমজান খান হিলৈধাৰী বৰুৱা কোন আছিল ৰমজান খান হিলৈধাৰী বৰুৱা চন্দ্ৰকান্ত সিংহ স্বৰ্গদেউ চন্দ্ৰকান্ত সিংহৰ কামাণ্ডাৰ আছিল বা সেনাধ্যক্ষ আছিল আৰু শিলৈধাৰী বৰুৱা মানে হিলৈধাৰী মানে এটা খেল সেই খেলটোৰ কাম কি আছিল শিলৈ বা গুলি বনোৱা সেই খেলটোৰ তেখেত লিডাৰ আছিল ৰমজান খান শিলৈধাৰী বৰুৱা চ অসমীয়া মুছলমানৰ আহোমৰ সময়ত কনট্ৰিবিউচন ধেৰ তাৰ উপৰঞ্চি আৰু আমি এজন অসমীয়া মুছলমানৰ কথা শুনিবলৈ পাওঁ ৰূপাই দাধৰা ৰূপাই দাধৰা কোন আছিল ৰূপাই দাধৰাৰ কোৱা হৈছে প্ৰতাপ সিংহৰ অংগৰক্ষক পাৰ্চনেল বডিগাৰ্ড মানে মডাৰ্ণ ডে ট্ৰেইন কামাণ্ডো টাইপৰ আছিল ইমানেই তেখেত লয়েল আছিল বা ইমানেই তেখেত মানে মানে নিজৰ নিজৰ কৰ্মৰ প্ৰতি লয়েল আছিল যে আকৌ ৰূপাই দা ধৰা কেতিয়াৰ মানুহ ৰূপাই দাধ আৰু আজান ফকীৰ মানে সমূহ সামূহিক বুলি আমি কব পাৰো চজান ফকীৰকে তেখেতে মোগলৰ মুগালে পঠোৱা পাই বুলি কৈছিল স্বৰ্গদেউৰ আগত আচ্ছা মই যে কৈছিলো আজান ফকীৰ আৰু স্বৰ্গদেউৰ প্ৰতাপ সিংহৰ মাজত এটা ভুল বুজাবুজি হৈছিল ৰূপাই দা ধৰা ৰূপাই দা ধৰা নিজেই মুছলমানক এইটোৱেই প্ৰমাণ কৰে যে ৰূপাই দা ধৰা যদিও এজন

তাৰ জ্বলন্ত উদাহৰণ বা তাৰ প্ৰমাণ হ'ল এতিয়াও তোমালোকে বা এতিয়াও আমি গোটেই অসমখনতে সিঁচৰিত হৈ আছে এনেকুৱা ঢেৰ অসমীয়া মুছলমান আছে যিসকল মুছলমানে হাজৰিকা বৰা বৰুৱা ফুকন তাৰপিছত তোমাৰ শইকীয়া সকলোবিলাক টাইটেল ইউজ কৰে ইয়াৰে লগে লগে মই ক'ব লাগিব আমি জানো বুৰঞ্জিত আমি পাওঁ যে ৰুদ্ৰসিংহই ৰুদ্ৰসিংহই আঠটা পৰিয়াল আঠটা মুছলমান পৰিয়াল বাহিৰৰ পৰা আনি ইয়াত তেওঁলোকক থাকিব দিছিল আৰু তেওঁলোকক বিভিন্ন খেলত পাৰ্চী পঢ়িয়া আখৰ কটীয়া মানে কি তামৰ ফলিত আখৰ লিখিব পৰা তাৰপিছত গুণা কটীয়া মানে কি গুণাৰ কাম কৰা ঠিক তেনেকে খনিকৰ তেনেকে আঠটা খেলত আমি জানিব পাৰো যে মোমাই তামুলী বৰবৰুৱাই যেতিয়া মুমাই তামুলী বৰবৰুৱাৰ এটা বিশেষ কণ্ট্ৰিবিউচন কি গোটেই অসমীয়া সমাজখন তেখেতে ৰিষ্ট্ৰাকচাৰ কৰিছিল বিশেষকে গাঁওবিলাক সেই গাঁওবিলাক ৰিষ্ট্ৰাকচাৰ কৰিবলৈ যাওঁতে দুখন গাঁও মৰিয়া গাঁও তেখেতে বা দুটা মৰিয়া

সমগ্ৰ ইণ্ডিয়া বুলি কলে ভুল হব নৰ্থ ইণ্ডিয়া যেতিয়া এটা বিপ্লৱ ৰূপ লৈছিল তেতিয়া অসমত চিপাহী বিদ্ৰুৰ যা যোগাৰ কোনে চলাইছিল আমি জানো মণিৰাম দেৱানে সেই মণিৰাম দেৱানৰে একেবাৰে মানে একেবাৰে মণিৰাম দেৱানৰ সোঁহাত বুলি কলেও ভুল নহব আছিল বাহাদুৰ গাঁওবুঢ়া আৰু ফৰ্মু দালুদালি এই মণিৰাম দেৱান বাহাদুৰ গাঁওবুঢ়া আৰু ফৰ্মুদালিয়ে খুব ঘনে ঘনে কন্দৰপেশ্বৰ সিংহ যোন আছিল চাৰিঙীয়া ৰজা তেওঁৰ ঘৰলৈ গৈ আলোচনা বিলোচনা অনবৰতে কৰিছিল যে আমি কেনেকে এই বস্তুটো কেনেকে আগবঢ়াম চেপই মিঅিনী হয়তো এইটো সফল নহলে কিন্তু তেওঁলোকে এটা প্ৰচেষ্টা চলাইছিল এই বাহাদুৰ গাঁওবুঢ়া বাহাদুৰ গাওঁবুঢ়াক পাছত আমি জানো যেতিয়া ইংৰাজে যেতিয়া এইটো ধৰা পেলালে তেতিয়া

অসমৰ ফাৰ্ষ্ট অফিচাৰ আমি চাব পাৰো যে স্পৰ্টচ পাৰ্চনত এতিয়া ৰিচেণ্টলি যোনখিনি যিজন নিউজত আছে এল ভি চালি হাজৰিকা দেখা পাওঁ অসমতো তেনেকুৱা ধৰণৰ বহুত অসমীয়া খিলঞ্জীয়া মুছলিম মানুহ আছে যিসকলে অসমীয়া সমাজখনক বা অসমীয়া কালচাৰটোক আৰু উঠাই আনিব চেষ্টা কৰি আছে হয় হয় আৰু এতিয়া বিগিনিঙত যোনখিনি মই কৈ আছিলো এটা কথা এটা যোনখিনি কৈ আছিলো যে আমি আজি এই পডকাষ্টটো অসমীয়া মুছলিমৰ ওপৰত কৰিম কিন্তু অসমত থকা মুছলিম যদি আমি চাওঁ মুছলমান যাৰ মাতৃভাষা অসমীয়া নহয় বাট হলেও খিলঞ্জীয়া তেনেকুৱাও কিছুমান আমি দেখা পাওঁ মুছলমান স্পেচিয়েলি ইন কাছাৰ এতিয়া কাছাৰত থকা যিসকল অসমীয়া মুছলিম মানুহ আছে বা মুছলিম মানুহ আছে তেওঁ তেওঁলোকক আমি খিলঞ্জীয়া কেনেকে ক'ব পাৰোঁ সেইটোৰ এটা প্ৰমাণ আছে যে কছাৰৰ কাছাৰৰ ৰজা যোন কছাৰী ৰজা আছিলে সিহঁতে সিহঁতক সেই টাইটেলছ বিলাক দিছিল হয় গোবিন্দ চন্দ্ৰ বুলি এজন ৰজা এজন আছিল কাছাৰী ৰজা তেওঁ তেওঁ সেইটো সময়ত বাস কৰা সময়ত আহোম আৰু জয়ন্তীয়াসকলে আক্ৰমণ কৰিছিল কাৰণ তেওঁ পলাই পেলাই বেংগললৈ গৈছিল বেংগলত তেওঁ দেখিছিল বেংগলৰ ৰজাই টাইটলছ বিলাক বিক্ৰী কৰি আছিলে টাইটেল যেনেকে চৌধুৰী হৈ গল মজুমদাৰ তেনেকুৱা ধৰণৰ টাইটলছ বিক্ৰী কৰি আছিল চ' তাৰ তেওঁ সেইটো আইডিয়া তাত পালে যে আহি পেলাই ইয়াত তেওঁ নিজে ইয়াত টাইটলছ বিলাক বিক্ৰী কৰি পেলাই নিজৰ ট্ৰেজাৰীটো ফিল আপ কৰিব চেষ্টা কৰিল তেনেকেই যেনেকে চৌধৰিটো তেওঁ বিক্ৰী কৰিছিল এশ টকাত মজুমদাৰটো চেভেন তাৰপিছত বৰভুঞা বৰল এইবিলাক এমাউণ্টত তেওঁ সেই টাই কিনিব পাৰিছিল আৰু তেওঁলোকৰ বংশ এতিয়াও সেই টাইটলটো কেৰিব পাৰো যে তেওঁলোকৰ অসমীয়া নহয় বাট তেওঁলোকো অসমীয়া আমি এইখিনিতে আজিৰ এই বিশেষ পদকাষ্টটোৰ শেষ পৰ্যায়লৈ আহি পাইছো আশা কৰো আপোনালোকে পডকাষ্ট চাই ভাল পালে আমি ঠিক এনেদৰে অসমত বাস কৰা ভিন্ন ভিন্ন জনগোষ্ঠীৰ ওপৰত এনেকুৱা পডকাষ্ট বনাই থাকিম আশা কৰো আপোনালোকে চাই থাকিব আশা কৰো আপোনালোকে আমাক প্ৰেম আদৰ সন্মান জনাই থাকিব আৰু এইখিনিতে মই মোৰ আমাৰ এই পটকাছটো সামৰণি মাৰিব বিচাৰোঁ নমস্কাৰ নমস্কাৰ